Namaskar. Aji apnalokor logot bhashat sahityor bhumika. Ei bishoyot alochona koribole ulaisu. Ami bhasha somporke sokoloi jano. Tothapio ami bhasha somporke kichu kotha agborabole ulaisu. Bhasha hoise bhab prokashor sarbashrestho madhyom. Bhashar joriyote manuhe nijor bhitorot thoka bhab bila nijor bichar nijor chinta sokolo kotha হাওলিলভাৱে প্ৰকাশ কৰিব পাৰে ভাষা প্ৰত্যেকৰ বেলেগ হ'ব পাৰে কিন্তু ভাৱ প্ৰকাশৰ যি তাৰণা সেই তাৰণা কিন্তু একেই সেই কাৰণে পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ মানুহে যি ভাষাতেই কথা নকওক আমি যদি খুব সূক্ষ্মভাৱে লক্ষ্য কৰোঁ তেনেহ'লে তেওঁ কি ক'ব খুজিছে সেই কথাটো আমি সাধাৰণভাৱে মোটামুটিভাৱে বুজিব পাৰোঁ ভাষা মূলত ধ্বনিৰ সমষ্টি ভাষা ধ্বনিৰ পৰা সৃষ্টি হৈছে ভাষাত বিভিন্ন প্ৰকাৰৰ ধ্বনিৰ ব্যৱহাৰ হৈছে ভাষাৰ বিভিন্ন ধ্বনিয়ে বিভিন্ন বৈবিধ্য আৰু বৈচিত্ৰ আনিছে ধ্বনিয়ে ভাষাক পৃথক কৰিছে বিভিন্ন ভাষা পৰিয়ালৰ ধ্বনি কৰাৰ ধ্বনি উচ্চাৰণৰ পদ্ধতি বেলেগ বেলেগ হয় আৰু সেয়ে ভাষাক নতুন ৰূপ প্ৰদান কৰিছে সংস্কৃতৰ ভাষ ধাতুৰ পৰা ভাষাৰ উৎপত্তি হোৱা বুলি প্ৰাচীন আচাৰ্যসকলে মত প্ৰকাশ কৰিছে ভাষাৰ বাবে ইংৰাজীৰ প্ৰতিশব্দ হৈছে লেংগুৱেজ লেংগুৱেজ অতি প্ৰচলিত শব্দ লেংগুৱেজ বা ভাষা বা ভাষ ধাতু আমাৰ মানৱ জীৱনৰ এটি অভিন্ন প্ৰক্ৰিয়া ভাষা অবিহনে সমাজ কেতিয়াও বৰ্তি থাকিব নোৱাৰে ভাষা অবিহনে কেতিয়াও সামাজিক জীৱনত আমি নিজৰ কথাবিলাক আনৰ আগত ক'ব নোৱাৰোঁ আৰু আনৰ কথাখিনিও আমি নিজে বুজি পাব নোৱাৰোঁ সাহিত্য সম্পৰ্কে কিছু কথা সাহিত্য হৈছে মানৱীয় চেতনাৰ শৃংখলিত আৰু কলাত্মক প্ৰকাশ সাহিত্যৰ মাধ্যমেৰে মানৱীয় যি অনুভূতি মানৱীয় যি ভাৱনা মানৱীয় যি আৱেগ সকলোবিলাকে সুন্দৰ প্ৰকাশ লাভ কৰে কলাত্মকভাৱে সাহিত্যৰ প্ৰকাশ হয় আৰু সেই কলাত্মকতাৰ মাজত লুকাই থাকে নান্দনিকতা সেই কলাত্মকতাৰ মাজত লুকাই থাকে আবেদন সেই কলাত্মকতাৰ মাজত লুকাই থাকে গভীৰ মানৱতাৰ চানেকি আৱেগ কল্পনা আৰু সৌন্দৰ্যবোধ সাহিত্যত অনিবাৰ্য আৱেগ নাথাকিলে কোনোৱে সাহিত্যৰ সৃষ্টি কৰিব নোৱাৰে ঠিক সেইদৰে কল্পনা নহ'লেও আমি সাহিত্য সৃষ্টিৰ কথা ভাবিব নোৱাৰোঁ আনহাতে যাৰ মনত সৌন্দৰ্যবোধ থাকিব তেওঁহে সাহিত্যৰ সৃষ্টি কৰিব পাৰিব সৌন্দৰ্যবোধ সকলো মানুহৰ মনত থাকে কিন্তু যিসকল সাহিত্যিক যিসকল সাহিত্য সৃষ্টিৰ লগত জড়িত তেওঁলোকৰ মনত সৌন্দৰ্যবোধ অতি প্ৰবল সেইকাৰণে ৰাস্তাৰ কাষত ফুলি থকা এটি ফুল দেখিলে এজন সাধাৰণ মানুহে কেৱল এটা ফুল ফুলিছে বুলি উপেক্ষা কৰিব পাৰে কিন্তু এজন সাহিত্যিকে তাৰ মাজতেই নতুন অৰ্থ বিচাৰি পাব গছ এডাল যেতিয়া বতাহত থৰথৰকৈ কঁপে গছৰ পাতবিলাক সৰে তেতিয়া এজন সাধাৰণ মানুহৰ বাবে তাত চিন্তা কৰিবলগীয়া একো কথা নাথাকে কিন্তু এজন সাহিত্যিকৰ বাবে তাতে এটা নতুন অৰ্থ লগাই থাকে যে গছৰ পাতবিলাক কেনেকৈ সৰে গছত বতাহ ক'ৰ পৰা আহে গছত আকৌ নতুন পাতবিলাক কেনেকৈ সৃষ্টি হয় এই ধৰণৰ সৌন্দৰ্যবোধ এই ধৰণৰ গভীৰ এটা সংবেদনশীলতা সাহিত্যৰ অন্যতম বৈশিষ্ট্য শব্দ আৰু অৰ্থৰ ৰসিক আৰু সাৰ্থক মিলনেই হ'ল সাহিত্য সাহিত্যস্য ভাৱ সাহিত্যম সংস্কৃতত কোৱা হৈছে শিৱ আৰু পাৰ্বতীৰ মিলন যিদৰে অনস্বীকাৰ্য অভিন্ন কালিদাসে কৈ গৈছে সেইদৰে শব্দ আৰু অৰ্থৰ মিলন অনস্বীকাৰ্য শব্দ আৰু অৰ্থৰ প্ৰকৃত মিলনতে সাহিত্যৰ সৃষ্টি হয় শব্দ হৈছে সাহিত্যৰ শৰীৰ আৰু অৰ্থ হৈছে তাৰ আত্মা আত্মা অবিহনে শৰীৰৰ কল্পনা কৰিব নোৱাৰি আৰু শৰীৰ অবিহনে আত্মাৰ কল্পনা কৰিব নোৱাৰি সাহিত্যক বুজাবলৈ ইংৰাজীৰ প্ৰতিশব্দ হৈছে লিটাৰেচাৰ ভাষা আৰু সাহিত্যৰ সম্পৰ্ক আমি ভাষাও ব্যৱহাৰ কৰোঁ আমি সাহিত্য ব্যৱহাৰ কৰোঁ সাহিত্য আৰু ভাষাৰ মাজতনো কি সম্পৰ্ক আছে এই বিষয়ে আমি আলোচনা কৰিম আমি সকলোৱে জানো যে সাহিত্য আৰু ভাষা পৰিপূৰক সাহিত্যই ভাষাক পৰিপূৰ্ণতা দিয়ে আৰু ভাষাই সাহিত্যক নতুন ৰূপ দিয়ে সাহিত্য যদি আত্মা তেন্তে ভাষা হ'ল শৰীৰ আমি এই কথা আগতেই উনুকিয়াইছোঁ যে আত্মা আৰু শৰীৰৰ সম্বন্ধ যিদৰে অনস্বীকাৰ্য অভিন্ন
অটুট ঠিক সেইদৰে ভাষা আৰু সাহিত্যৰ সম্বন্ধ অনস্বীকাৰ্য অটুট অটল ভাষা আৰু সাহিত্য কেনেকৈ এটা আনটোৰ পৰিপূৰক হৈছে আমি সকলোৱে যেতিয়া কথা কওঁ সেই কথাত আমি ভাষা ব্যৱহাৰ কৰোঁ আকৌ আমি যেতিয়া সাহিত্য সৃষ্টি কৰোঁ তাতো ভাষাৰ ব্যৱহাৰ হয় সুন্দৰ সাহিত্যই ভাষাক উচ্চ পৰ্যায়লৈ লৈ যায় আৰু সুন্দৰ ভাষাই সাহিত্য সুন্দৰ কৰে গতিকে ভাষা আৰু সাহিত্যৰ যি সম্বন্ধ সেই সম্বন্ধ অন্যন্যাশ্ৰিত আৰু পৰিপূৰক আনহাতে সাহিত্য আৰু ভাষাৰ প্ৰকৃত আধাৰ হৈছে সমাজ ভাষা সদায় সমাজতেই সৃষ্টি হয় কোনো ব্যক্তি যদি অকলে থাকে তেনেহ'লে তেওঁৰ বাবে ভাষাৰ প্ৰয়োজন নহয় তেওঁৰ পৰা ভাষাৰ বিকাশ নহয় কিন্তু এখন সমাজত থাকিলে সেই সমাজত বাস কৰা প্ৰত্যেকজন ব্যক্তিয়ে ভাষা ব্যৱহাৰ কৰিবই লাগিব নহ'লে তেওঁ মনৰ কথাবিলাক আনক ক'ব নোৱাৰিব নহ'লে তেওঁৰ মনৰ মাজত বিৰাজ কৰা চিন্তাবিলাক মনৰ মাজত বিৰাজ কৰা প্ৰশ্নবিলাক তেওঁ আনৰ লগত ভগাই ল'ব নোৱাৰিব সেইকাৰণে সমাজ অবিহনে ভাষাৰ কোনো অস্তিত্ব থাকিব নোৱাৰে আৰু সমাজ নাথাকিলে সাহিত্য সৃষ্টিৰো কল্পনা কৰিব নোৱাৰে অন্যহাতে সাহিত্য হ'ল সৃষ্টিধৰ্মী আৰু ভাষা হৈছে প্ৰয়োগধৰ্মী সাহিত্যক আমি সৃজনশীলতাৰ মাজেৰে নতুন ৰূপ দিওঁ আনহাতে ভাষাক আমি প্ৰয়োগ কৰোঁ সাহিত্যক বুজিবৰ কাৰণে আমাৰ মনত নান্দনিক বোধ থাকিব লাগিব কিন্তু ভাষাক বুজিবৰ কাৰণে তাক আমি প্ৰায়োগিক দিশেৰে চাব লাগিব ভাষা এটা প্ৰয়োগ কৰিলে তাৰ পৰা কেনেকুৱা শব্দৰ উচ্চাৰণ হয় কেনেকুৱা ধ্বনি তাৰ পৰা নিৰ্গত হয় কি অৰ্থ ওলায় তাৰ বাক্যৰ গঠন কেনেকুৱা তাৰ পদ কেনেকুৱা এই কথাবিলাক হৈছে ভাষাৰ অন্তৰ্গত আনহাতে সাহিত্যত এটা কবিতা বা এখন উপন্যাসৰ মাজত তাৰ বিষয়বস্তু কেনেকুৱা চৰিত্ৰ কেনেকুৱা তাৰ উদ্দেশ্য কি তাৰ সংলাপ কেনেকুৱা তাৰ ভাষাশৈলী কেনেকুৱা তাত বাতাৱৰণ কেনেকুৱা এই ধৰণৰ কথাবিলাক আহিব গতিকে সাহিত্য এটা সৃষ্টিধৰ্মী ৰূপ আৰু ভাষা হৈছে প্ৰয়োগধৰ্মী আৰু এইদৰে সাহিত্য আৰু ভাষাৰ মাজত গভীৰ সম্পৰ্ক আমি লক্ষ্য কৰিব পাৰোঁ ভাষা আৰু সাহিত্যৰ পাৰস্পৰিক নিৰ্ভৰশীলতা ভাষা আৰু সাহিত্যই কেনেকৈ পৰস্পৰৰ ওপৰত নিৰ্ভৰ কৰে সেই সম্পৰ্কে আমি আলোচনা কৰিবলৈ ওলাইছোঁ ভাষাই সাহিত্যক জীৱন্ত কৰে আৰু সাহিত্যই ভাষাক মহীয়ান কৰে আমি এই কথা বুজিবৰ কাৰণে কিছুমান উদাহৰণ ল'ব পাৰোঁ ভাষাই সাহিত্যক কেনেকৈ জীৱন্ত কৰে ভাষাই সাহিত্যক জীয়াই ৰাখে পৃথিৱীত এনেকুৱা বিভিন্ন মৌখিক সাহিত্য আছে যাৰ কোনো নিৰ্দিষ্ট লিপি নাই নাছিল যাৰ কোনো নিৰ্দিষ্ট ভাষা নাছিল লিখিত ভাষা নাছিল আৰু সেই সাহিত্যবিলাক সময়ৰ সোঁতত হেৰাই গৈছে কিন্তু যিবিলাক ভাষাৰ ওচৰত লিখিত ৰূপ আছিল যিবিলাক ভাষাৰ ওচৰত লিপি আছিল সেই সাহিত্যবিলাক যোগে যোগে মানুহৰ মাজত প্ৰচলিত হৈ আছে ৰামায়ণ আৰু মহাভাৰত কিমান প্ৰাচীন কালিদাসৰ ৰচনা কিমান প্ৰাচীন গ্ৰীক সাহিত্য কিমান প্ৰাচীন লেটিন সাহিত্য কিমান প্ৰাচীন ইজিপ্তীয় সাহিত্য কিমান প্ৰাচীন সংস্কৃত সাহিত্য কিমান প্ৰাচীন তথাপিও সেই সাহিত্যসমূহ আজিও জীয়াই আছে তাক কোনে জীয়াই ৰাখিছে ভাষাই কেনেকৈ ভাষাই সাহিত্যক বহন কৰিছে ভাষাই সাহিত্যক ধাৰণ কৰিছে আনহাতে সাহিত্যই ভাষাক মহীয়ান কৰে পৃথিৱীত এনেকুৱা বিভিন্ন উপভাষা আছে বিভিন্ন বুলি আছে বিভিন্ন ক্ষুদ্ৰ ক্ষুদ্ৰ ভাষিক সম্প্ৰদায় আছে যাৰ ব্যৱহাৰকাৰীৰ সংখ্যা খুব বেছি নহয় কিন্তু তেওঁলোকে উৎকৃষ্ট সাহিত্যৰ দ্বাৰা সেই ভাষাৰ এটা উচ্চ আদৰ্শ এটা উচ্চ স্থান লাভ কৰিছে আমাৰ অসমৰ যদি আমি বড়ো সাহিত্যৰ কথা উল্লেখ কৰোঁ বা মিচিং সাহিত্যৰ কথা উল্লেখ কৰোঁ তেনেহ'লে আমি দেখিবলৈ পাম যে বড়ো ভাষা আৰু মিচিং ভাষা যথেষ্ট প্ৰাচীন কিন্তু বড়ো ভাষা আৰু মিচিং ভাষাক বড়ো সাহিত্য আৰু মিচিং সাহিত্যই অধিক মহীয়ান কৰিছে বড়ো ভাষাৰ অস্তিত্বক বড়ো ভাষাৰ সাহিত্যই অতি শক্তিশালী ৰূপত অতি উদাত্ত ৰূপত দাঙি ধৰিছে ঠিক তেনেদৰে মিচিং সাহিত্য হওক ৰাভা সাহিত্য হওক টাই সাহিত্য হওক বা পৃথিৱীৰ বিভিন্ন অঞ্চলত প্ৰচলিত যিসকল সাহিত্যিক আছে যিবিলাক সাহিত্য আছে সেই সাহিত্যবিলাকে কি কৰিছে সেই সংশ্লিষ্ট ভাষাক তেওঁলোকে অমৰত্ব প্ৰদান কৰিছে মহান ৰচনাই ভাষা আৰু সাহিত্য দুয়োকে অমৰ কৰে আমি উদাহৰণ কিছুমান ল'ব পাৰোঁ যেনেকৈ তুলসীদাসৰ ৰামচৰিতমানস মহান সাহিত্য হিচাপে মহান আৰু সেই সাহিত্যত ব্যৱহাৰ হোৱা ভাষাটোৰ নাম হৈছে অবধি ভাষা
অবধি ভাষাৰ যিমান প্ৰয়োগ আছিল ৰামচৰিত মানসৰ বিশ্বজনীন যি জনপ্ৰিয়তা সেই জনপ্ৰিয়তাই অবধি ভাষাক বিশ্বস্তৰলৈ লৈ গৈছে ঠিক তেনেকৈ লিউ টলষ্টয় ৰুজ ভাষাত লিখা সাহিত্যসমূহ অন্য ভাষাত যেতিয়া প্ৰচলিত হৈছে তেতিয়া ৰুজ সাহিত্যৰ জনপ্ৰিয়তা বঢ়াৰ লগে লগে ৰুজ ভাষাৰো জনপ্ৰিয়তা গোটেই বিশ্বত বাঢ়ি গৈছে ঠিক তেনেকৈ ফৰাচী সাহিত্য স্পেনিছ সাহিত্য আৰবী সাহিত্য চীন সাহিত্য জাপানী সাহিত্য এই গোটেইবিলাক সাহিত্যই সেই সংশ্লিষ্ট ভাষাসমূহক এটা উচ্চ স্তৰলৈ লৈ গৈছে প্ৰতিষ্ঠিত ৰূপত তাক দাঙি ধৰিব পাৰিছে সেইকাৰণে কোৱা হয় যে সাহিত্যই ভাষাৰ মাধ্যমেৰে যুগ যুগ ধৰি সভ্যতাৰ স্বাক্ষৰ বহন কৰে সাহিত্যই ভাষাৰ মাধ্যমেৰেই সভ্যতাক বহন কৰে ভাৰতীয় সভ্যতা কেনেকুৱা আছিল মিশৰীয় সভ্যতা কেনেকুৱা আছিল হিন্দু সভ্যতা কেনেকুৱা আছিল আৰবী সভ্যতা কেনেকুৱা আছিল তাক আমি সাহিত্যৰ মাধ্যমেৰে আজি গম পাব পাৰোঁ আৰু সেই সাহিত্যক জীয়াই ৰাখিছে ভাষাই গতিকে ভাষা আৰু সাহিত্য সভ্যতাৰো বাহক ভাষা আৰু সাহিত্য সংস্কৃতিৰ বাহক সেয়েহে ভাষা আৰু সাহিত্য পৰস্পৰৰ ওপৰত নিৰ্ভৰশীল ভাষাত সাহিত্যৰ ভূমিকা আমি সকলোৱে গম পালোঁ যে ভাষা হৈছে মানুহৰ ভাৱ প্ৰকাশৰ সৰ্বোত্তম বা সৰ্বোৎকৃষ্ট মাধ্যম ব্যৱস্থা কিন্তু এই ভাষাক সাহিত্যই কিদৰে নতুন ৰূপত দাঙি ধৰিছে বা ভাষাক উজ্জীৱিত কৰাত ভাষাক শক্তিশালী কৰাত ভাষাক নতুন ৰূপত প্ৰতিষ্ঠা কৰাত সাহিত্যৰনো কি ভূমিকা আছে এই সম্পৰ্কে আমি আলোচনা কৰিবলৈ ওলাইছোঁ আমি জানো যে সাহিত্যই ভাষাৰ উত্তৰণ ঘটায় সাহিত্যই এটা ভাষাক অতি উচ্চ স্তৰলৈ লৈ যাব পাৰে এটা ভাষাত যদি বিপুল সংখ্যক সাহিত্যৰ সৃষ্টি হয় তেনেহ'লে সেই ভাষাৰ যি দীৰ্ঘস্থায়িত্ব সি আৰু বৃদ্ধি পায় সংস্কৃত ভাষা বহু প্ৰাচীন কালতেই সংস্কৃত ভাষাত বিভিন্ন সাহিত্যৰ সৃষ্টি হৈছিল আৰু সেই সাহিত্যসমূহে আজি সংস্কৃত ভাষাক জীয়াই ৰাখিছে ঠিক তেনেদৰে এই কথা বিশ্বৰ অন্যান্য ভাষাসমূহৰ লগতো প্ৰযোজ্য সাহিত্যৰ মাধ্যমেৰে কি হয় উপভাষাই উচ্চস্তৰীয় সাহিত্যৰ দ্বাৰা ভাষাৰ স্থান ভাষাৰ মৰ্যাদা লাভ কৰে ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে মহাকবি সুৰদাসৰ দ্বাৰা ৰচিত সুৰসাগৰ ছাৰ বা তুলসীদাসৰ দ্বাৰা ৰচিত ৰামচৰিত মানস আনহাতে মালিক মহম্মদ জায়সীৰ দ্বাৰা ৰচিত পদ্মাৱত এই গোটেইবিলাক সাহিত্য প্ৰথমতে এটা উপভাষাত ৰচিত পদ্মাৱত ৰচিত হৈছে ঠেঠ অৱধি ভাষাত সুৰদাসৰ সুৰসাগৰ ৰচিত হৈছে ব্ৰজভাষাত আৰু তুলসীদাসৰ ৰামচৰিত মানস ৰচিত হৈছে অৱধি ভাষাত ভাষা বুলি যদিও কৈছোঁ ব্ৰজ অৱধি ঠেঠ অৱধি গোটেইবিলাক হৈছে উপভাষা বা বুলি কিন্তু সাহিত্য সৃষ্টিৰ মাধ্যমেৰে তেওঁলোকে সেই বুলিসমূহেও যে নতুন মৰ্যাদা লাভ কৰিব পাৰে নতুন স্থান লাভ কৰিব পাৰে তাক প্ৰতীয়মান কৰি থৈ গৈছে সাহিত্যই ভাষাৰ সৃজনীশীলতা বঢ়ায় সাহিত্যই ভাষাৰ সমৃদ্ধি ঘটায় সাহিত্যই ভাষাৰ পৰিৱৰ্তন ঘটায় সাহিত্যই ভাষাক পৰিশীলিত কৰে সাহিত্যই ভাষাক মহিমামণ্ডিত কৰে আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ সমস্ত ৰচনাক আমি ভাষাৰ মাধ্যমেৰে পঢ়িছোঁ কিন্তু সেই সাহিত্যই শংকৰদেৱৰ দ্বাৰা ব্যৱহৃত হোৱা ভাষাকো মহীয়ান কৰা নাই জানো কীৰ্তন ঘোষা হওক মাধৱদেৱৰ নাম ঘোষা হওক সকলোবিলাক এটা নিৰ্দিষ্ট ভাষাত লিখিত হৈছে আৰু সেই সাহিত্যই সেই ভাষাটোকো মহীয়ান কৰিছে যি ভাষাত সাহিত্যৰ সৃষ্টি হৈছে সাহিত্য ভাষা সমাজ আৰু সভ্যতাৰ দৰ্পণ আমি এই কথা বুজাত অকণো অসুবিধা নহয় যে ভাষা হৈছে সাহিত্যৰ বাহক সাহিত্য হৈছে মানৱ সভ্যতাৰ বাহক ভাষাই সাহিত্যক বহন কৰে ভাষাই যোগে যোগে ধৰি সাহিত্যক বহন কৰি আহিছে সাহিত্যিক সৃষ্টিসমূহক জীয়াই ৰাখিছে সাহিত্যিক সৃষ্টিসমূহক মানুহৰ মাজত সঞ্চাৰিত কৰি ৰাখিবলৈ সক্ষম হৈছে আৰু সাহিত্যই মানৱ সভ্যতাক বহন কৰিছে আজিৰ পৰা 500 বছৰ আগত অসমৰ সামাজিক অৱস্থা অৰ্থনৈতিক অৱস্থা ধাৰ্মিক অৱস্থা সাংস্কৃতিক অৱস্থা এই অৱস্থাবিলাক সম্পৰ্কে জানিবৰ কাৰণে আমাৰ ওচৰত ইতিহাস আছে আৰু লগতে আমাৰ ওচৰত সাহিত্য আছে সাহিত্যত কল্পনাশীলতা থাকে
কিন্তু তার মাজেরও কিন্তু আমি সাহিত্যৰ মাজত সেই সভ্যতাৰ চানেকি আমি বিচাৰি পাওঁ অসমৰ বিহুগীত মৌখিক সাহিত্য আৰু বিহুগীতৰ মাজতো আমি কি দেখিবলৈ পাওঁ সেই সময়ৰ যি সমকালীন ঘটনা প্ৰবাহ সভ্যতাৰ যি ৰূপ আমি সকলোবিলাক দেখিব পাওঁ ঠিক তেনেকৈ ভাৰতীয় সাহিত্যৰ বিভিন্ন প্ৰান্তীয় ৰূপ প্ৰান্তীয় বা আঞ্চলিক সাহিত্য সেই সাহিত্যবিলাকৰ মাজতো সেই সংশ্লিষ্ট জাতিৰ বা সমাজৰ সভ্যতাক আমি দৰ্শন কৰিব পাৰোঁ চাব পাৰোঁ আনহাতে ক্ষুদ্ৰ ভাষিক গোষ্ঠীৰ অস্তিত্ব জীয়াই ৰখাত সাহিত্যৰ ভূমিকা অপৰিসীম বিশ্বত এনেকুৱা বহুত উদাহৰণ আছে যে ক্ষুদ্ৰ ক্ষুদ্ৰ ভাষিক গোষ্ঠীসমূহ আমাৰ মাজৰ পৰা হেৰাই গৈছে আজিও উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্যত অসমত অৰুণাচল প্ৰদেশত নাগালেণ্ডত মিজোৰামত মেঘালয়ত বিভিন্ন ক্ষুদ্ৰ ক্ষুদ্ৰ এলেকাত প্ৰচলিত ভাষা আছে তাৰ ভাষা ভাষীৰ সংখ্যা বহুত কম আন্দামান নিকোবৰ দ্বীপপুঞ্জত তেনেকুৱা বিভিন্ন ক্ষুদ্ৰ ক্ষুদ্ৰ ভাষাৰ প্ৰচলন আছে যাক ব্যৱহাৰ কৰা মানুহৰ সংখ্যা খুব কম তেওঁলোকৰ মাজত যদি লিখিত সাহিত্য থাকে তেতিয়াহ'লে কিন্তু সেই ভাষা ব্যৱহাৰ কৰা মানুহৰ সংখ্যা কম হোৱা স্বত্বেও সেই ভাষাৰ স্থায়িত্বৰ কথা আমি ভাবিব পাৰোঁ সেই ভাষাৰ স্থায়িত্ব সেই ভাষাৰ পৰিৱৰ্তন সেই ভাষাৰ সংবৰ্ধন আমি সকলো কথা সহজতে অনুমান কৰিব পাৰোঁ তাৰ বাবে তেওঁলোকে তেওঁলোকৰ মাজত প্ৰচলিত হৈ থকা সাহিত্যক যদি এটা লিখিত ৰূপত আৰু এটা অতি শুদ্ধ ৰূপত যদি দাঙি ধৰিব পাৰে তেতিয়াহ'লে ক্ষুদ্ৰ ভাষিক গোষ্ঠীৰো অস্তিত্ব কিন্তু জীয়াই থাকিব বিশ্বৰ ভাষাৰ ইতিহাস অধ্যয়ন কৰিলে আমি এই কথা অতি দুখেৰে লক্ষ্য কৰোঁ যে ইতিমধ্যে বিভিন্ন ভাষাৰ মৃত্যু হৈছে এতিয়া বিশাল জলাশয়ত বৃহৎ আকাৰৰ মাছবিলাকে যেনেকৈ ক্ষুদ্ৰ ক্ষুদ্ৰ মাছবিলাক গিলিত হয় বা নিজৰ আহাৰ হিচাপে গ্ৰহণ কৰে ঠিক তেনেকৈ বিশাল আৰু প্ৰতিপত্তিশীল ভাষাৰ উত্তৰণে ক্ষুদ্ৰ ক্ষুদ্ৰ ভাষিক সত্তাসমূহলৈ ক্ষুদ্ৰ ক্ষুদ্ৰ ভাষিক গোষ্ঠীসমূহলৈ অশনি সংকেত নমাই আনিছে প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছে এই ক্ষেত্ৰত আমি এই কথা ভাবিব লাগে যে আমি কেৱল সাহিত্য সৃষ্টিৰ মাধ্যমেৰে সেই লোকসকলৰ মাজত প্ৰচলিত হৈ থকা তেওঁলোকৰ মৌখিক সাহিত্য বা তেওঁলোকৰ বিভিন্ন স্থানত লিখিত সাহিত্যক যদি আমি উচিত সংৰক্ষণ কৰিব পাৰোঁ তেতিয়াহ'লে সেই সাহিত্যও আমাৰ বাবে অমূল্য সম্পদ হিচাপে বিবেচিত হ'ব আৰু লগতে সেই সাহিত্যত ব্যৱহাৰ হোৱা ভাষাও আমাৰ বাবে চিৰদিন চিৰ নতুন হৈ থাকিব চিৰজ্যোতিষ্মান হৈ থাকিব আঞ্চলিক আৰু জনজাতীয় ভাষাসমূহৰ সাহিত্যৰ মাধ্যমেৰে প্ৰাণ সঞ্চাৰ হয় সাহিত্যৰ কিছুমান পৰিধি থাকে কিছুমান সাহিত্য বিশ্বজনীন আনহাতে কিছুমান সাহিত্য এখন দেশৰ মাজত আবদ্ধ আৰু কিছুমান সাহিত্য কিছুমান অঞ্চলৰ মাজত বা কিছুমান প্ৰদেশৰ মাজত আবদ্ধ আৰু এই আঞ্চলিক আৰু জনজাতীয় ভাষাসমূহৰ যিবোৰ সাহিত্য সেই সাহিত্যই সেই ভাষাসমূহক মহীয়ান কৰে অৰুণাচল প্ৰদেশৰ এখন পাহাৰত বসবাস কৰা বেলেগ বেলেগ চুকে কোণে থকা মানুহবিলাকে বিভিন্ন ধৰণৰ ভাষা ব্যৱহাৰ কৰে আৰু এটি ভাষিক গোষ্ঠীয়ে আন এটি ভাষিক গোষ্ঠীৰ ভাষা বুজি নাপায় এইটো এটা বৰ ডাঙৰ বৈচিত্ৰ্য এইটো এটা ডাঙৰ আমাৰ কাৰণে ডাঙৰ এটা কথা কিন্তু তথাপিও আমি যদি তেওঁলোকৰ সাহিত্যক উদ্ধাৰ কৰিব পাৰোঁ তেতিয়াহ'লে সেই সাহিত্যৰ মাজেৰে আমি তেওঁলোকৰ চিন্তা তেওঁলোকৰ দৈনিক জীৱনশৈলী আদিক বুজাৰ উপৰিও তেওঁলোকৰ মাজত প্ৰচলিত হৈ থকা যি ভাষা সেই ভাষাকো আমি বুজাব পাৰিম আৰু নিজে বুজাৰ লগতে বিশ্ব সমাজৰ আগত তাক আমি দাঙি ধৰিব পাৰিম সাহিত্য ভাষাৰ নতুন মাত্ৰাৰ বাহক সাহিত্য হৈছে ভাষাৰ বাহক সাহিত্যই ভাষাক বহন কৰে আকৌ ভাষায়ো সাহিত্যক ধাৰণ কৰে এইটো আনটোৰ লগত সম্পৰ্কিত আৰু পৰস্পৰৰ লগত সংলগ্ন হৈ আছে ভাষাক বাদ দি আমি সাহিত্যৰ কল্পনা কৰিব নোৱাৰোঁ আৰু সাহিত্যক বাদ দিও ভাষাৰ প্ৰকৃত স্বৰূপৰ কথা আমি ভাবিব নোৱাৰোঁ ভাষাৰ এক নিজস্ব ভৌগোলিক পৰিসীমা থাকে আমি সকলোৱে জানো অসমীয়া ভাষা ক'ত প্ৰচলিত বুলি ক'লে আমি অসমখনৰ কথা ক'ম য'ত য'ত প্ৰচলিত মণিপুৰী ভাষা ক'ত প্ৰচলিত বুলি ক'লে আমি ক'ব পাৰোঁ যে মণিপুৰৰ এইখিনি অঞ্চলত মণিপুৰী ভাষা চলে চীন ভাষাৰ প্ৰচলন ক'ত আছে
তেতে আমি দেখাই দিব পাৰো যে এখিনি চিনি ভাষাৰ প্ৰচলন আৰবী ভাষাৰ প্ৰচলন কত হয় তাৰ এটা ভৌগোলিক সীমা আছে রুশ ভাষার প্রচলন স্প্যানিশ ভাষার প্রচলন সংস্কৃত ভাষার প্রচলন জার্মান ভাষার ইটালি ভাষার প্রচলন কত আছে তার একটা ভৌগোলিক পরিসীমা থাকে তা আমি ভৌগোলিকভাবে দেখাব পারো যে এই এলাকাখিনির মাজত এই ভাষাটোর প্রচলন আছে অর্থাৎ ভাষার এক নিজস্ব ভৌগোলিক সীমাবদ্ধতা আছে ভৌগোলিক পরিসীমা আছে কিন্তু সাহিত্যর কোনো সীমাবদ্ধতা নাই সাহিত্য অসীম সাহিত্যক আমি কোনো ভৌগোলিক পরিসীমার মাজত বান্ধি রাখিব নোৱাৰো সেইকাৰণে ভাষাই যিদৰে এক ভৌগোলিক পরিসীমার মাজত আবদ্ধ হৈ থাকে সাহিত্য কিন্তু এই ভৌগোলিক পরিসীমাক অতিক্রম কৰি বিশ্বজনীন রূপ লাভ কৰে আমি বিশ্বৰ বিভিন্ন প্ৰান্তৰ মহান সাহিত্যসকল সাহিত্যিকসকলৰ সৃষ্টিক যেতিয়া পঢ়ো তেতিয়াহ'লে তেওঁৰ ভাষাতকৈ তেওঁৰ সাহিত্যক বেছি গুৰুত্ব দিওঁ আৰু সেইদৰে সেই ভাষাৰো বন্দনা কৰা হয় আৰু সাহিত্যৰ আৰাধনা করা হয় সাহিত্যর মাধ্যমে হওয়া অনন্য সৃষ্টিরাজি সংশ্লিষ্ট ভাষাটক বিশ্ব দরবারত প্রতিষ্ঠা করে সাহিত্য কি করে যে বিভিন্ন প্রকার বিভিন্ন রূপক বিশ্ব দরবারত প্রতিষ্ঠা করে এটা ভাষাতেই বিভিন্ন শাখাত সাহিত্যর সৃষ্টি হব পারে কবিতার সৃষ্টি হয় নাটকর সৃষ্টি হয় উপন্যাসর সৃষ্টি হয় আমি শেক্সপিয়ার নাটক সকলে ভাল পাও রবীন্দ্রনাথের কবিতা সকলে ভাল পাও শঙ্করদেবর সাহিত্য শ্রীমন্ত শঙ্করদেবর সাহিত্য আমি সকলেই ভাল পাও লক্ষ্মীনাথ বেজবরুয়ার রচনা আমি সকলেই ভাল পাও প্রেমচন্দ্রর গল্প আমি সকলেই ভাল পাও শরৎচন্দ্রর উপন্যাস আমি সকলেই ভাল পাও আমি যেতিয়া এটা সাহিত্যর প্রতি আমার ভাল পাওয়া বা আমার আগ্রহ বা আমার আবেগ প্রকাশ করো তাত ভাষাটা কেতিয়াও বাধক তত্ত্ব হয়ে আমার সন্মুখত থিয় নিদিয়ে আমি কোনো ভাষাক ভাল পাও নাপাও বেলেগ কথা কিন্তু সেই ভাষাত রচিত সাহিত্য কিন্তু আমি সকলেই ভাল পাও সেইটো বৰ ডাঙৰ কথা সাহিত্য সকলোৰে প্ৰিয় সাহিত্য সকলোৰে বাবে ভাল লগা আদৰৰ এটা ভাষাৰ প্ৰতি আমাৰ সদ্ভাৱনা থাকিবও পাৰে কেতিয়াবা নাথাকিবও পাৰে এইটো এটা সঁচা কথা কিন্তু এটা সাহিত্যৰ প্ৰতি আমাৰ সদ্ভাৱনা সদায় থাকে ভাষাই কেতিয়াবা বাধাৰ সৃষ্টি কৰে সাহিত্য কিন্তু সমন্বয়ৰ মাধ্যমেৰে সেই বাধা আঁতৰাই মানুহক একতাৰ দোলেৰে বন্ধাৰ কাৰণে চেষ্টা কৰে আৰু ভাষাৰ ব্যৱহাৰিক পৰিসৰ বৃদ্ধিত সাহিত্যই সহযোগিতা আগবঢ়ায় ভাষাৰ ব্যৱহাৰিক পৰিসৰ কি ভাষাৰ ব্যৱহাৰিক পৰিসৰ হৈছে ভাষাৰ বিভিন্ন ৰূপ ভাষাৰ বিভিন্ন ৰূপৰ ভিতৰত কি আছে শব্দ পদ বাক্য ধ্বনি ৰূপ এই গোটেইবিলাক কথা আছে আৰু সুন্দৰ সাহিত্যৰ যেতিয়া সৃষ্টি হয় সেই সাহিত্যসমূহক আধাৰ কৰি লৈয়ে আমি কি কৰিব পাৰোঁ ভাষাৰ যি ব্যৱহাৰিক পৰিসৰ তাক আমি বৃদ্ধি কৰিব পাৰোঁ আৰু ভাষাৰ ব্যৱহাৰিক পৰিসৰ বৃদ্ধি কৰোঁতে সাহিত্যই আমাক এটা নতুন আধাৰ দিয়ে সাহিত্যই কি কৰে এটি ভাষাৰ যি নবীনতা এটি ভাষাৰ যি প্ৰাচীনতা গোটেইবিলাক কথা বুজাত সহায় কৰে প্ৰাচীন সাহিত্য অধ্যয়ন কৰিলে প্ৰাচীন অসমীয়া সাহিত্য অধ্যয়ন কৰিলে আমি সেই সময়ত প্ৰচলিত ভাষাৰ ৰূপটো আমি বুজিব পাৰিম আকৌ আজিৰ যদি আমি আধুনিক সাহিত্য অধ্যয়ন কৰোঁ তেতিয়াহ'লে আমি আজিৰ অসমীয়া ভাষাৰ স্বৰূপটো বুজিব পাৰিম বৈদিক সংস্কৃত যদি মই অধ্যয়ন কৰোঁ বৈদিক কালৰ সংস্কৃতৰ স্বৰূপ কেনেকুৱা আছিল তাক আমি যিদৰে বুজিব পাৰিম সাহিত্যৰ মাধ্যমেৰে ঠিক তেনেকৈ আজি ৰচিত হোৱা যদি সংস্কৃত সাহিত্যৰ বিষয়ে আমি অধ্যয়ন কৰোঁ তেতিয়াহ'লে আজিৰ সংস্কৃত ভাষাৰ স্বৰূপ আমি বুজাত সহায় হ'ব এইদৰে ভাষা আৰু সাহিত্যই অতি প্ৰাচীনকালৰ পৰা এটা মুদ্ৰাৰ ইপিঠি আৰু সিপিঠি হৈ মানুহৰ সমাজৰ মাজত মানুহৰ জীৱনৰ মাজত সঞ্জীৱনী সুধাৰ ৰূপত ভূমিকা পালন কৰি আহিছে আৰু ভাষাক সাহিত্যই যুগে যুগে মহীয়ান কৰি আহিছে আৰু সেয়েহে ভাষা আৰু সাহিত্যক সদায় অনুন্নাশ্ৰিত বুলি কোৱা হয় পৰিপূৰক বুলি কোৱা হয় এইদৰে ভাষাই সাহিত্যৰ মাধ্যমেৰে এটা নতুন ব্যাপ্তি নতুন জীৱন নতুন অৰ্থ নতুন গভীৰতা আৰু নতুন পৰিচয় লাভ কৰিছে ধন্যবাদ